নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ পাঠ্যচলৈ স্বাগতম জনাইছো আমি CTETৰ পেপাৰ 1ৰ কিছুমান কোৱেশ্চন লৈ আহিছো তাৰে কিছুমান প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন আছে আৰু কিছুমান মোৰ প্ৰবেবল কোৱেশ্চন আছে তো কোৱেশ্চনখিনিৰ মাজলৈ আমি আগবাঢ়ো প্ৰথম কোৱেশ্চনটো চোৱা the sum of the greatest and smallest 6 digit numbers that can be formed the digits 590286 মানে এই ডিজিট কেইটাৰে ছটা অংক বিশিষ্ট সৰুটো আৰু ডাঙৰটো সংখ্যা যোগ কৰি পোৱা সংখ্যাটো কি হয় তলৰ অপচন কেইটাৰ ভিতৰত সুধিছে ওকে সো আমি এটোটো আগৰ ক্লাছতো কৰিছো যে যেতিয়া আমাৰ ডাঙৰটো সুধে আমি কৰ পৰা ষ্টাৰ্ট কৰিম ডাঙৰৰ পৰা সবচে ডাঙৰ কি হ'ব 8 তাৰ পিছত সৰি সবচে ডাঙৰটো 9 আছে 9 টো মই দেখাই নাই 9 তাৰ পিছত লিখিম 8 তাৰ পিছতে লিখিম 6 তাৰ পিছত আছে 5 তাৰ পিছত আছে 2 তাৰ পিছত আছে 0 এটো হৈছে আমাৰ গ্ৰেটেষ্ট হলনে আৰু এটা স্মলেষ্ট টো চোৱা এতিয়া হেনাখন মই শিকাইছিলো যে স্মলেষ্ট টো আমি 0 ৰ পৰা ষ্টাৰ্ট নকৰো শিকাইছিলো যদি এটো কিবা ডাউট আছে আগৰ ভিডিওত চাই লবা ঠিক আছে তো স্মলেষ্ট টো আমাৰ কৰ পৰা ষ্টাৰ্ট হ'ব 2 ৰ পৰা প্ৰথম 2 লিখিম তাৰ পিছতে 0 লিখিম তাৰ পিছত আমাৰ কি হ'ব 5 তাৰ পিছত 6 তাৰ পিছত 8 তাৰ পিছত 9 এটো হ'ব আমাৰ স্মলেষ্ট নাম্বাৰটো এতিয়া ইহতক আমাৰ কি কৈছে সাম কৰিব দিছে যোগ কৰিব দিছে যোগ কৰাৰ পিছত কি হয় সুধিছে এটো কি হ'ব 9 8 2 কিমান 10 এক উকলিব শূন্য বহিব 6 5 11 উকলা একটোৰ সৈতে 12 আকৌ এক উকলিব 2 বহিব 6 5 11 এটো একৰ সৈতে 12 এক আকৌ উকলিব 2 হ'ব 8 এটো সৈতে 9 হ'ব তাৰ পিছতে 9 2 11 আমি পালো 11922209 অপচন নম্বৰ ডি তো দ্বিতীয় কোৱেশ্চনটো চোৱা a train starts from Bhopal or start কৰিছে Bhopal at 16:35 hour আমি জানো নাই যে ট্ৰেইনৰ যে এইবিলাক 20 আমাৰ ইনে নৰমালি আমি 12 ঘণ্টা ঘূৰি চাও হয় নহয় কিন্তু ট্ৰেইনৰ ঘূৰিবিলাক আমাৰ কি হিচাপত দিয়ে 24 hours এই কোনটো ডেটত অন 28 আগষ্ট 2021 মানে 16:35 ত 28 আগষ্টত ভোপালৰ পৰা ট্ৰেইনখন ষ্টাৰ্ট হৈছিলে and reach Irankulam Junction on 30 August কেতিয়া পাইছেগে 30 আগষ্টত 28 ত ষ্টাৰ্ট কৰিলে তাৰ পিছত 29 আগষ্ট গৈছে তাৰ পিছত গৈ 30 আগষ্টত পাইছেগে তাৰ পিছতে কৈছে 30 আগষ্টৰ দিনা কেইটাত পাইছে 7:30 আৱাৰ্ছত পাইছেগে তাপা সুধিছে what is the total travel time from Bhopal to Irankulam মানে ভোপালৰ পৰা ষ্টাৰ্ট কৰি যে ইৰানকুলাম পাইছিলেগে টোটাল টাইম কিমান লাগিলে এতিয়া চোৱা ভোপালত কেটাত ষ্টাৰ্ট কৰিছিলে 16:35 এটা 24 আৱাৰ্ছৰ ওয়াটছটো কেনেকুৱা হয় তেটো সাপোজ 24 আৱাৰ্ছৰ আমাৰ ওয়াটছ অলপ বেকা বেকি হৈছে আৰু হয় না তাৰ পিছতে একনতে ধৰা 24 আছে একনৰ কিমান থাকিব তেতিয়া হলে 6 ফালে কিমান থাকিব 12 এফালে কিমান থাকিব 18 এফালে 17 16 মানে ইমান মানৰ পৰা ষ্টাৰ্ট হৈছে আৰু ঠিক আছে ইমান মানৰ পৰা গৈ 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 যেতিয়া 24 পাবগে ঘন্টাৰ কাটাডাল তেতিয়া হলে আমাৰ 28 ৰ যোনটো ডেট হয় হেতু খতম হ'ব মানে কিমান 28 ৰ দিনা কিমানখিনি টাইম পালে এই 16 ৰ পৰা একনলৈকে টাইম পাইছে বুজি পাইছা গটিকে 28 ৰ দিনা আমাৰ ইমানখিনি টাইম হে হেতি ট্ৰেভেল কৰিছে বুজিলা এটা 29 ৰ দিনা গোটেই দিনটো কৰিছে কাৰণ ইয়াতো কোনো ইয়াৰ পৰাটো কন্টিনিউ 30 পাইছেই না মানে ইয়াত 24 আৱাৰ্ছে হেতি ট্ৰেভেল কৰিছে 30 দিনা কিমান বুলি কৈছে সো 30 দিনা 7:30 লৈকে কৈছে মানে এফালে এই 1 ৰ পৰা ষ্টাৰ্ট হ'ব নহয় এনেকে কৈ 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 এখনত 7 তাছে ইমান মানে 30 হ'ব নাই মানে 30 যোন দিনাখন ডেট হয় হেহতি ইমানৰ পৰা ইমান লৈকে কৰিছে তো 30 দিনা আমি ডাইৰেক্টলি গম পাইছো কিমান আৱাৰ্ছ হৈছে 30 দিনা কৰিছে 7:30 ওকে 7:30 আৱাৰ্ছ মানে 7 আৱাৰ 30 মিনিটস বুজিছা 29 ৰ দিনা কিমান হয় 24 আৱাৰ্ছ কিমান হৈ আছে আমাৰ এতিয়া আমাক 28 ৰ দিনা উলিয়াব লাগে 28 ৰ দিনা ভুলতে 16:35 বুলি লিখি নিদিবা বিকজ যদি ইয়াৰ পৰা ষ্টাৰ্ট কৰি ইমান লৈকে গল হেতেন তেতিয়া হল হয় কিন্তু এইখিনিত ষ্টাৰ্ট হোৱা নাই হৈছে কিমানত 16 ৰ 16 আৱাৰ 35 মিনিটছত ষ্টাৰ্ট হৈছেহে তো এই 24 লৈকে যিমান কোন হয় এইকনে হ'ব এতিয়া হলে আমি এইকন এই টাইমটো কেনেকৈ উলিয়াম 24 ৰ পৰা এইটো যদি মাইনাস কৰি দিও হ'ব নাই মিন্স 24 আৱাৰ্ছৰ পৰা যদি আমি 16:35 আৱাৰ্ছ এই ফলৰ এই জায়গাটো যদি মাইনাস কৰি দিও তেতিয়া হলে যিমানটো বাছি থাকিব তেতিয়া আমাৰ পাৰ্টটো ওলাই যাব কিন্তু ইয়াতে এটা কথা আছে যে যেতিয়া আমি বিয়োগ কৰিম
ঘড়ীৰ ক্ষেত্ৰত এটো আমি 24 আৱাৰ্স বুলি লিখিব নোৱাৰো এটো আমি কি বুলি লিখিব লাগিব 2360 means কি 60 মানে কিমান এৰ ফলৰটো মিনিট বুজায় 60 মানে 1 আৱাৰে নহয় জানো তো 1 আৱাৰ আৰু 23 আৱাৰ মিনিটটো 24 আৱাৰে হ'ল ন কিন্তু আমাৰ নিয়মটো হৈছে 23 আৱাৰ 60 মিনিটস বুলি লিখিব লাগিব তেতিয়াহে শুদ্ধকৈ ওলাব তাৰ পিছত এতিয়া কি কৰি দিম 16.35 টো আমি বিয়োগ কৰি দিম বিয়োগ কৰিলে কিমান ওলাব 0 ৰ পৰা 5 গলে যাবনে না যায় ইয়াৰ পৰা ধাৰ লম 10 হ'ল 10 ৰ 5 গল থাকিল 5 ইয়াত কিমান থাকিল এটা 5 5 ৰ 3 গল থাকিল 2 মানে এতিয়া ইয়াৰ পৰা ইয়ালে আকৌ ধাৰ লম 13 হ'ব 13 ৰ পৰা 6 গলে আমাৰ থাকিব 7 hour 25 minutes লাগিলে কোন দিনা 28 ৰ দিনা মানে 7 hour 25 minutes লাগিছে 28 ৰ দিনা তাৰ পিছতে 24 hours গুটে 29 তাৰিখৰ দিনা গৈছে আৰু তোমালোকৰ 30 জুন দিনা আগষ্ট হয় সেইদিনাখন ইমানৰ গৈছে গতিকে এই গুটেকিটা যদি যোগ কৰি দিও তেতিয়া হৈ যাব আমাক কাৰণ টোটাল ট্ৰেভেল টাইমটোহে সুধিছে হয়নে এটোহে সুধিছে এতিয়া যোগ কৰিম 5 পাতিলো 3 2 5 5 পাতিলো তাৰপিছতে 7 7 14 14 4 18 1 উকলিব 7 8 2 2 1 3 38 hours 55 minutes option on বিচাৰিম option number D বুজি পালা okay the next question to সোৱা 100 lakhs is also known as কি কৈছে 100 লাখ 100 টো পাতিলো তাৰপা কি লিখিব কৈছে পিছফালে লাখ লাখত কেটা শূন্য থাকে আমি জানো 5টা এটা দুটা তিনটা চাৰিটা পাঁচটা 100 লাখ হৈছে না এনেকে চাবা 1 10 100 হাজাৰ অযুত আৰু এটো লাখ হৈ আছে নে ওকে এটো লিখিলো আমি 100 লাখ এটা কৈছে ইয়াক আকৌ কি বুলি ক'ব পাৰি ঠিক আছে আকৌ পঢ়ি চাম 1 10 100 হাজাৰ অযুত লাখ নিযুত কোটি মানে 1 ইয়াৰ হৈ আছে নাই 1 ইয়াৰ গতিকে কি হ'ব 1 crore বুজিলা এটো কিন্তু প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন হয় দেই এটো আগত আহিছে নেক্সট টু সোৱা what should be added the product 101 into 203 to get the result 20614 মানে কৈছে ইহত দুটা পূৰণ কৰাৰ পিছত কি যোগ কৰিলে আমি কি পাম 20614 টো পাম ঠিক আছে আমি পূৰণ কৰি চাম মানে 101 203 টো আমি পূৰণ কৰিম কেনেকৈ হ'ব 3 ৰ লগত পূৰণ কৰিম 3 গুণ 3 3 লগত 0 পূৰণ কৰিলে 0 এ হ'ব 3 গুণ 3 আৰু যেটা 0 আছে এটা 0 এ 3টা পূৰণ কৰিম মিন্স 0 এ যি সংখ্যা পূৰণ কৰিলো 3টাই হ'ব মানে এটো আমি জানোই নেক্সট 3টা হ'ব মিন্স 0 এ যি কোনো সংখ্যা পূৰণ কৰিলে কি হয় 0 এ হয় ওকে এটা 2 এ কৰিম 2 গুণ 2 2 0 গুণ 0 2 গুণ 2 একদম ইজিকে শিকাই দিছো যিসকলে অলপ মেথছত উইক আছে তেওঁলোকৰ কাৰণে সুবিধা হ'ব আৰু যে সকলে জানা তেওঁলোকে অকমান চাগে বৰ খাই যাবা কাৰণ এইখিনি অলপ তেতিয়া 10 আগত যে যাব পাৰি এডভান্স কৰি চাই দিবা 3 2 5 0 2 তো কিমান পালো আমি 20503 আমাক কৈছে এতিয়া এই সংখ্যাটোৰ লগত কি সংখ্যা এটা যোগ কৰিম যে আমি কি পাম 20614 আমি জানো এই সংখ্যাটো যদি ইফালে পাৰ কৰি দিও তেতিয়া হলে মাইনাস হ'ব নাই হ'ব মানে এটোৰ পৰা এই সংখ্যাটো যদি বিয়োগ কৰি দিম এই সংখ্যাটো পাই যাম সো আমি কি কৰিম 20503 মাইনাস কৰি দিম মানে 3.5 গল থাকিলে 1 ৰ পৰা 0 গলে একেই থাকিব 6 5 গল থাকিলে আৰু এটো মিলি গল গতিকে 111 সো অপচন নম্বৰ ডি কিমান ইজি আহিছে ন নেক্সট কোৱেশ্চন টু সোৱা 10 tens মানে কি হয় 10 into 10 মানে কিমান 1100 মানে 11 into 100 মানে 1100 তাৰপিছত দিছে 12 ones মানে 12 into 1 মানে 12 ইহতৰ ইকুৱেল টু হদিছে এই প্লাস চিন গিটা আছে নে মানে ইহতক প্লাস কৰিব দিছে কেনেকৈ হ'ব সোৱা 1100 টো পাতিবা 100 টো পাতিবা 12 টো কত বহিব এটো কিন্তু এই উল্টা পুল্টাকে পাতিলে ভুল ওলাব হেতুই চেক কৰিছে কিমান ইজি ম্যাথছ দিয়ে চাইছা 2 1 1 2 1 2 number D so badi D hoise pai next question to soa which of the following fractions is the greatest dangor fraction to kontu hodise 2/5 soa 2/5 mane ki 5 ka horon kori ase 2 দশমিক দিলো শূন্য হল 5 4 গুণ 20 সো ইয়াৰ মানে কি পালো আমি এটো মানে পাইছো 0.4
তাৰ পিছতে চোৱা 3/6 3 গুণ 3 3 দুগুণ 6 মানে 1/2 1/2 মানে কিমান আমি জানো 0.5 তো ইয়াৰ মানে পাইছো 0.5 তাৰ পিছত আছে চোৱা 4/7 4/7 মানে কি 7 এ কাক হৰণ হৈ আছে 4ক এটো উল্টা কৰি নিদিবা কেতিয়াও ঠিক আছে পইণ্ট দিবা 0 হ'ব তাৰ পিছতে আমাৰ 7ৰ ঘৰৰ নেউতা গাবা 7 5 গুণ 35 5 থাকিলে দশমিক আছে শূন্য হ'ল 7 7 গুণ 49 49 হয়নে 1 মানে এটো আল্টিমেট কিমান পাইছো 0.57 আকৌ এটা আছে আমাৰ 5/8 মানে কেনেকৈ কৰিম 8 এ 5ক কৰিম দশমিক দিলো শূন্য হ'ল এতিয়া 8ৰ ঘৰ নেউতা গাম 8 গুণ 40 48 2 থাকিলে দশমিক দি থোৱা আছে শূন্য আৰু আমি নকৰোৱে কিয় জানা এটো আমি কি পাই গলো 0.6 হলে পাই গলো নাই 6 ইহততকে ডাঙৰ পাই গলো এটো 4 আছিল এটো 5 আছিল এটো 5 আছিল এটো 6 আছিল নাই 0.6 হলে গল মানে এটো ডাঙৰ হলে নাই তো পিছৰখিনি কৰি নাচাও আৰু তো অপচন হে লাগে কেনেকৈ কৰিছো তো আমাৰ নুহুধে ন তো অপচন নম্বৰ ডি নেক্সট কোৱেশ্চন টু চোৱা the sum of two number is 16 দুটা নাম্বাৰ আছিলে সাপোজ x আৰু y ইহত x আৰু y ইহতক যোগ কৰিলো আমাৰ কিমান পালো 10 and their difference to কি হয় -x - y equal to কিমান হয় 2 সংখ্যা দুটা বিয়োগ কৰিলে 2 ওলাই এটা কৈছে find the product of two number দুটা নাম্বাৰটো প্ৰডাক্ট দিছে মানে x * y = কিমান হতিছে নে ইহতক যদি আমি যোগ কৰি দিও তেতিয়া হলে -y আৰু +y কেনসেল যাবনে গল গটিকে কি থাকিলে twice x equal to 16 + 2 কৰিলে কিমান হ'ব 18 এতেকে x ইকুৱেল আমি কি কৰিব পাৰো 18/2 equal to 9 মানে x ৰ মানটো 9 পালো এতিয়া চোৱা আমি পাইছিলো কি বুলি x + y equal to 16 পাইছিলো এতিয়া এই x টোৰ জায়গাত আমি কি লিখিব পাৰো 9 তো 9 + y equal to কিমান হ'ব 16 গটিকে y equal to কিমান হ'ব 16 - 9 তো আমাৰ কিমান হ'ব 7 হ'ব 16 ৰ পৰা 9 গলে 7 হ'ব ওকে সো আমি এটা কি পালো x ৰ মানটো পালো 9 y মানটো পালো 7 ইহতক এটা পূৰণটো সুধিছে এটা 7 * 9 কৰি দিম মানে কিমান হ'ব 63 বুজিলা অপচন নম্বৰ ডি নেক্সট কোৱেশ্চন টু চোৱা what least digit একদম কমটো ওকে should come in place of hash in the 9 digit number এটো for which the number is divisible by 3 মানে এই সংখ্যাটো যে দিয়া আছে ইয়াৰ এই হেছ প্লেসটোত কি সংখ্যাটা বহাম যাতে এই গোটেই সংখ্যাটোক আমাৰ 3 ৰে হৰণ যায় এটা চোৱা এটা ডিভিজিবিলিটি ৰুল অফ 3 হেতু কি আছিল গোটেই সংখ্যাখিনি যেতিয়া আমি যোগ কৰো যদি সেই সংখ্যাটোক যোগ কৰাৰ পিছত যোনটো সংখ্যা পাম হেতুক যদি আমাৰ 3 ৰে হৰণ যায় তেতিয়া হলে আমাৰ কি হয় 3 ৰে ডিভিজিবল হয় ওকে সো আমি হেতু কি কৰিম এই গোটেই সংখ্যাখিনি কি কৰিম তেতিয়া হলে যোগ কৰিম এই সংখ্যাখিনি আছিল 1 + 5 + 5 + 4 + 9 + হেছটো আমি x বুলি ধৰি লম ঠিক আছে +3 + 2 + 5 ইহতক কি কৰিব লাগে এটা যোগ কৰিব লাগে 5 এ 5 এ 10 4 এ 5 এনেকে 5 5 কৰি লবা এটো 10 হল নাই এটো 5 মানে ইহতৰ মিলি টোটাল কিমান হল 15 আকৌ 3 এ 2 এ 5 আকৌ এটো 5 মানে ইহত মিলি কিমান হল 10 আৰু 15 যোগ কৰিলে কিমান হ'ব আমাৰ 5 তাৰপিছত এফালে 9 আছিল নে 9 টো যোগ কৰি দিম 34 মানে 34 হল এতিয়া আমি টোটাল পাই আছো 34 এতিয়া আমি কিবা এটা সংখ্যা যোগ কৰিব লাগে একন যাতে যেটো সংখ্যা পাম সেই সংখ্যাটোক আমাৰ কি হে যায় 3 এ যায় 3 ঘৰৰ নেউতা স্টাৰ্ট কৰি দিবা 3 10 গুণ 30 এখন লাগে হৈ আছে 3 11 33 এটো গৈ আছে তাৰপিছত আমাৰ কি হয় এতিয়া 34 লৈকে 34 ৰ পিছতহে আমাৰ 3 11 33 মানে 3 * 11 = 33 এই সংখ্যাটো তাতকে ডাঙৰ গতিকে যোগ কৰাৰ পিছতটো আৰু ডাঙৰ ওলাব নেক্সট টু চোৱা 3 লগত 12 পূৰণ কৰিলে কিমান হ'ব 36 এতিয়া চোৱা 36 হ'বলে হলে ইয়াত কি যোগ কৰিম 2 যোগ কৰিলে কিমান হ'ব 36 হ'ব তেতিয়া কিহে যাব 3 এ যাব কিমান বাৰ যাব 12 বাৰ যাব যেতিয়াহে যায় তেতিয়া কি হয় 3 এই সংখ্যাটোকে হৰণ যায় মানে কি যোগ কৰিব লগা হয় 2 অপচন নম্বৰ সি বুজি পালা কিমান ইজি হয় ওকে আজিলে ইমানেই আছিলে যদি ভাল পালা এটা লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আজিলে ইমানেই আছিলে থ্যাংক ইউ